এছিয়াতি ১০৫ কোটি টকাৰ কেলেংকাৰীত হেৱালী দেৱী শৰ্মা সহ দুগৰাকী অভিযুক্তক ৫ দিনৰ বাবে CM ভিজিলেন্সলৈ প্ৰেৰণ কৰা হৈছে আৰু হেৱালী দেৱী শৰ্মাৰ লগত আছে জুৱাই অজিত সিং লগতে CM ভিজিলেন্সৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰাহুল আমিনক তিনিওকে ৫ দিনৰ বাবে জিম্মাত বিচাৰিছিল CM ভিজিলেন্সে আৰু ৫ দিনৰ বাবে জিম্মালৈ প্ৰেৰণ কৰা হৈছে তিনিও অভিযুক্তক আজমেৰৰ আদালতৰ পৰা তিনিওকে ট্ৰানজিট ৰিমাণ্ডত অনা হৈছিল অসমলৈ আৰু CRT, Echo Pascuti Dokia, Zaliati, Jorita, Ovisu got Biafta for a Hose, Tinus and Oke. ACS, Gosor to Razi, Megalenka Idu, Azi Tinizon Asami Gazi, Azmir, Portobra, Azikoile, Telokole, Sevali Davis or Ma, Muko, Ozit Palsi, Rahul Amin. আৰু আজি মহামান্য আদালতে তেল হাজিপুৰা পিছত আজি ৫ দিনৰ পুলিচ কাটৰি তেল প্ৰেৰণ কৰিছে অহা ১৫ তাৰিখে তেওঁলোকক আকৌ প্ৰডিউচ কৰা হ'ব। No comments. আপোনাৰ বিৰুদ্ধে ১০৫ কোটি টকা লুণ্ঠনৰ অভিযোগ আছে কি ক'ব কি ক'ব আপোনাৰ দিনৰ হৈছিল যে আপোনাৰ ডেপুটি ডাইৰেক্টৰে কৰিলে নে আপুনি কৰিছিল আসলে Korea and lawyer science. Deputy director, I'm not